মানে এটো মেডামৰ পৰা মই অৰ্ডাৰ কৰিবলৈ অলপ সময় লাগিলে কোন মেডাম আমাৰ দ্বিতীয় মেডাম সেইটো কাৰণে অলপ সময় লাগিলে তথাপি মই ফটো দেখি এইটো মেডামৰ পৰা অৰ্ডাৰ লৈছোঁ এতিয়া ইয়াৰ ৰিপৰ্ট ল'লে মই কামটো কৰি দিম নাই টেক্স জমা দিয়া হৈছে সব ক্লিয়াৰ আছে টেকটো ক্লিয়াৰ আছে হ্যাঁ তেনেহ'লে কিহৰ কাৰণে মানে জাগিৰে তেখেতে মাছৰ লগত টেক্সটো দিব লাগিব হ্যাঁ হ্যাঁ वाइफर नाम मैं लोन सोन लैसो फोन सोन बंधक दी पे मोटो फाइनेंस बंधक आसे गाड़ी लोर पीछे मोर टेक्स क्लियर दियार खजना क्लियर दियार पीछे मैं आजिले मैं पार्मिटो पा ना पार्मिट द्वित पार्मिट तो दी ना द्वित अक कल डिस्ट्रिक्ट दी पे मोर तो डिस्ट्रिक्ट गाड़ी चलाले नब मैं कमिशनार कागज तो बनाय लैस कमिशनार सारे मोर पार्मिट दी आजिले मोर रूट वेरिफिकेशन कारण सैन दिया ना কবিতা প্ৰেমীসকলৰ বাবে এটা নতুন খবৰ আপোনালোকৰ মন সজীৱ আৰু সতেজ কৰি তুলিবলৈ একৈশটা কবিতাৰে সজাই পৰাই কবি সুমি ৰহমানে প্ৰকাশ কৰিছে এখনি কবিতা পুথি বিহগী মন বিহগী মন কবিতা পুথিখন আপোনাৰ হাতত পাবলৈ যোগাযোগ কৰক এই নম্বৰত এই ঠিকনাত যোগাযোগ কৰক